চাব পাৰে আপোনালোকে বিলাসী বগৰী একদম আমাৰ মালিক এইবাৰ মানে কোটিপতি হ'ব বুলি কৈ আছে এয়া আৰু এইফালে আপোনালোকক দেখুৱাই আছোঁ মই অ' মাই what is this guys এয়া মালিকে দেখিলে পাগলা হৈ যাব আৰু guys oh my god পুৰা বিলাসী বগৰী বাগান মাজত মই নাই হোৱা এই দুটা হ'ল হৈ গ'ল আৰু মোৰ কাৰণে বাকী মালিকে আৰু 3-4 দিন মান পাছত বিকি দিব সেইকাৰণে মানে মই আজি খাবলৈ আহিছোঁ নাপাম নহয় so guys thank you for watching এই বিলাসী বগৰী বাগান ইফালে ইয়া মাই গড পুৰা আপেল